আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছোঁ অৰুণিতা দেৱীয়ে। ৰাষ্ট্ৰজোৰা কভিড-19 প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো যুৱ শ্ৰোতাকে কভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কভিড-19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহ'লে ঘৰৰ বাহিৰলৈ নোলাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, 2 গজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাতমুখ পৰিষ্কাৰ কৰি ৰাখক। কভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী মনসুখ মাণ্ডাভিয়ে কভিড মহামাৰীৰ বিৰুদ্ধে ফলপ্ৰসূভাৱে যুঁজ দিয়াৰ উদ্দেশ্যে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ স্বাস্থ্যখণ্ডৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে 1352 কোটিতকৈ অধিক টকাৰ এটা পেকেজ ঘোষণা কৰিছে। গুৱাহাটীত কালি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ স্বাস্থ্যমন্ত্ৰীসকলৰ সৈতে কভিড-19 মহামাৰী আৰু প্ৰতিষেধক প্ৰদান সম্পৰ্কীয় এখন পৰ্যালোচনা বৈঠকত অধ্যক্ষতা কৰি কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে। উল্লেখযোগ্য যে কভিড সঁহাৰি নিধিৰ পৰা ইতিমধ্যে প্ৰতিখন ৰাজ্যলৈ 50% ধন মোকলাই দিয়া হৈছে। কালি বৈঠকৰ অন্তত সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত শ্ৰীমাণ্ডাভিয়ে কয় যে এই পুঁজি ব্যৱহাৰ কৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনে কভিড মহামাৰী প্ৰতিৰোধ কৰিবলৈ স্বাস্থ্য ব্যৱস্থাসমূহৰ উত্তৰণ ঘটাব পাৰিব। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জনোৱা অনুসৰি দেশত কালিৰ দিনটোত 37,169 জন চিকিৎসাধীন কভিড ৰোগীয়ে আৰোগ্য লাভ কৰি চিকিৎসালয়ৰ পৰা যোৱাৰ পিছত বৰ্তমান দেশত আৰোগ্যৰ হাৰ হৈছেগৈ 97.52%। এতিয়ালৈকে দেশত মুঠ আক্ৰান্তৰ 3,14,00,000তকৈ অধিক কভিড ৰোগীয়ে সম্পূৰ্ণ আৰোগ্য লাভ কৰিছে। আনহাতে ৰাষ্ট্ৰজোৰা কভিড-19 প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত বৰ্তমানলৈকে 56,06,00,000তকৈও অধিক লোকক প্ৰতিষেধক টীকা প্ৰদান কৰা হৈছে। অসমত কভিডৰ পৰা আৰোগ্য হোৱা লোকৰ হাৰ 97.54% বৃদ্ধি হৈছে। শেহতীয়াকৈ ৰাজ্যত 1012 গৰাকী কভিড ৰোগী সুস্থ হৈ উঠিছে। আনহাতে ৰাজ্যত প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অধীনত তিনিচুকীয়া জিলাত এতিয়ালৈকে সৰ্বাধিক কভিড-19 প্ৰতিষেধক প্ৰদান কৰা হৈছে। জিলাখনত প্ৰতিষেধক প্ৰদানৰ হাৰ 164.22%। ধেমাজি জিলাৰ জীয়াঢল নৈৰ বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত হৈ আছে। বান বিধ্বস্ত অঞ্চলসমূহত আবদ্ধ হৈ থকা লোকসকলক আজিৰে পৰা SDRFএ উদ্ধাৰ শিবিৰলৈ নিবলৈ আৰম্ভ কৰিছে। জিলা প্ৰশাসনে বানাক্ৰান্ত 30খন গাঁৱলৈ ইতিমধ্যে বান সাহায্য প্ৰেৰণ কৰিছে। জিলাখনৰ ভাৰপ্ৰাপ্ত মন্ত্ৰী সঞ্জয় কিষাণে বানাক্ৰান্ত ৰাইজৰ মাজত বান সাহায্য বিতৰণ কৰাৰ লগতে বান বিধ্বস্ত অঞ্চলসমূহ ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লয়। নেশ্যনেল ইনষ্টিটিউট অফ ভাইৰলজি আৰু ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চে অহা অক্টোবৰ মাহৰ ভিতৰত শিশুসকলৰ বাবে কভিড-19 প্ৰতিষেধক উপলব্ধ হোৱাৰ সম্ভাৱনা আছে বুলি আশা প্ৰকাশ কৰিছে। ICMR NIVৰ নিৰ্দেশক প্ৰিয়া আব্ৰাহামে জনাইছে যে 2 বছৰৰ পৰা 18 বছৰ বয়সৰ শিশুসকলৰ বাবে কভাক্সিনৰ দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ পৰীক্ষা অব্যাহত আছে আৰু শীঘ্ৰেই ইয়াৰ ফলাফল লাভ কৰিব পৰা যাব। দেশৰ উচ্চতম ন্যায়ালয়ে মহিলাসকলক NDA নেশ্যনেল ডিফেন্স একাডেমীৰ পৰীক্ষাত বহিবলৈ অনুমতি প্ৰদানৰ বাবে এক অন্তৱৰ্তীকালীন নিৰ্দেশ জাৰি কৰিছে। ন্যায়াধীশ সঞ্জয় কিষাণ কৌল আৰু ঋষিকেশ ৰয়ৰ দ্বাৰা গঠিত এখন খণ্ডপীঠে মহিলাসকলে NDA পৰীক্ষাত বহিবলৈ অনুমতি প্ৰদানৰ বাবে জনোৱা এখন ৰিট আবেদনৰ শুনানি গ্ৰহণ কৰি এই নিৰ্দেশ প্ৰদান কৰে। নিৰ্দেশ প্ৰদান কৰি ন্যায়ালয়ে মহিলাসকলক NDAৰ পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ অনুমতি প্ৰদান কৰিব লাগে বুলি মন্তব্য কৰে। ৰাজ্য চৰকাৰৰ 100 দিন সম্পূৰ্ণ হোৱা উপলক্ষে অহা 20 আগষ্টত 540 গৰাকী শিক্ষক কৰ্মচাৰীক নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব। ইয়াৰে উচ্চ শিক্ষাৰ অধীনত 113 গৰাকীয়ে সহ অধ্যাপকৰ নিযুক্তি পত্ৰ লাভ কৰাৰ বিপৰীতে 447 গৰাকীয়ে শিক্ষক আৰু চতুৰ্থ শ্ৰেণীৰ অনুকম্পামূলক নিযুক্তি লাভ কৰিব। কালি গুৱাহাটীত এখন সংবাদমেলত শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে এই বিষয়ে জানিবলৈ দি লগতে কয় যে অহা অক্টোবৰ মাহত ৰাজ্যত পুনৰ টেট অনুষ্ঠিত হ'ব। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পঞ্জীয়কে জনাইছে যে বিশ্ববিদ্যালয়ৰ অধীনৰ 2021-22 বৰ্ষৰ বাবে BBA, BCA, BPharm আদি শ্ৰেণীত নামভৰ্তিৰ বাবে আবেদন জনোৱাৰ অনলাইন প্ৰক্ৰিয়া আজিৰে পৰা আৰম্ভ হৈছে। আবেদন জনোৱাৰ শেষ তাৰিখ অহা 31 আগষ্ট। নামভৰ্তিৰ বাবে কেৱল অনলাইন আবেদনহে গ্ৰহণ কৰা হ'ব। ইচ্ছুক শিক্ষাৰ্থীসকলে বিশ্ববিদ্যালয়ৰ অনলাইন এডমিশ্যন পৰ্টেলৰ ৱেবছাইট www.dibru.ac.in লগ অন কৰি
সবিশেষ তথ্য লাভ কৰিব পাৰিব। আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰই স্বাধীনতা দিৱস উদযাপনৰ সৈতে সংগতি ৰাখি 15 আগষ্টৰ দিনা বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰে। সেই উদ্দেশ্যে কেন্দ্ৰটোৰ কৰ্মচাৰী তথা আৱাসিকসকলৰ শিশু আৰু জ্যেষ্ঠসকলৰ মাজত কুইজ, ছবি অঁকা আৰু খেল ধেমালিৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। আজি কেন্দ্ৰটোৰ চৌহদত আয়োজন কৰা এক অনুষ্ঠানত এই প্ৰতিযোগিতাসমূহৰ বিজয়ীসকলক পুৰস্কাৰ বিতৰণ কৰা হয়। আজিৰ আঞ্চলিক বাতৰি ইমানেই।